অকণমান দেৰি কাৰণে আঁতৰি যাবলগীয়া হ'লে কাৰণে আকৌ পুনৰ আহিছোঁ। কেইটা মাৰিলো বা আন্দাজ কৰিছেনে আপোনালোকে? আন্দাজ চাগে নাই কৰিব পৰা কাৰণ বহুত স্পীড মাৰিছোঁ। ডাবল দিলে পটাপট মাৰি কিছুমান ভয়তে লিফ্ট কৰি দিছে। হয় বন্ধুসকল, আমি কেতিয়াও ভয় কৰিব নালাগে। ছিক্সটিনটা মাৰিলোৱে আৰু এটা আছেগৈ, সেইটো বা এতিয়া ক'ত 20 মান কৰিব পাৰিম নে নাই জানো। আৰামছে আৰু 20 কৰি ল'ম, 1%। ইয়েছ, আমি শেষ কৰি ল'ব পাৰোঁ। মোৰ লগত টক কৰি লাগিব পাৰিবি জানো। সেইকাৰণে অনলাইন খেলোঁতে আগতে সুধি ল'ব লাগিছিলে। অন্যসকল, আপুনি 1% গুগলত আনলিমিটেড হেল্থ আনলিমিটেড এমং APK ডাউনলোড বুলি কৰিলে হ'ব। বন্ধুক, আপোনালোকে গম পাইছে নহয় মই জিকিলোঁ।